হেল্ল' ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আচ্ছা কওকচোন বাৰু, সৰুকালৰ দিনবিলাক মনত পৰি গৈছেনে বাৰু এই জুখন দেখি? আচলতে সৰু থাকোঁতে সকলোৰে মাক দেউতাকে জুলৈ ফুৰাবলৈ লৈ গৈছিলে নহয়নে বাৰু? আৰু বিশেষকৈ জুৰ এয়া জীৱ জন্তুবিলাক চাই, চৰাই চিৰিকটিৰ মাতবিলাক শুনি বিৰাটেই ভাল লাগে। সেয়েহে আকৌ বোলো জুলৈ যোৱা হওক। আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব আৰু কিনো দেখিয়ে সেইটো মোক কমেণ্ট ছেকশ্যনত জনাব দেই। প্ৰথমবাৰৰ কাৰণে যদি চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আপোনালোকৰ এইটো আচলতে জুলৈ যোৱা পাৰ্ট 1 হে, পাৰ্ট 2, 3কে তেনেকৈ আহি থাকিব। আপোনালোকে চাব বুলি আশা ৰাখিলোঁ। এয়া ধনেশ পক্ষী দেখিছেনে বাৰু?